কিচেনলৈ আজি এটা নতুন ৰেচিপিৰ সৈতে মই জিমসি পুনৰ আহিছো আপোনালোকৰ ওচৰলৈ আপোনালোক সকলোৱে মাছ খাই ভাল পাই চাগে নহয় জানো মাছৰ টেঙা মাছৰ পুৰাৰ জুতি কোনে বেয়া পাব পাৰে বাৰু মোৰো মাছ বহুত প্ৰিয় আৰু আজিও মই বনাব লৈছো মাছৰে এটা সহজ ৰেচিপি বিলাহী আৰু সৰিয়হৰ সৈতে আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পাব আৰু যদি ভিডিওটো চাই আপোনালোকে ভাল পায় তেতিয়া হলে ভিডিওটো লাইক কমেন্ট আৰু শেয়াৰ কৰিব নাপাহৰিব আৰু মোৰ নতুন ভিডিওবোৰ পাই থাকিবৰ বাবে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাৰু ঠিক আছে এতিয়া আমি মাছৰ ৰেচিপিটো বনাবলৈ ষ্টাৰ্ট কৰো আহক ৰেচিপিটোৰ বাবে মই লৈছো ৰৌ মাছ বগা সৰিয়হ তিয়াই লৈ পিচি লৈছো বিলাহীও পিহি লৈছো কেঁচা জলকীয়া আদা নহৰু red chili powder, নিমখ, হালধি আৰু তেল। প্ৰথমে মাছখিনি মেৰিনেট কৰি লম। তাৰ বাবে ইয়াত red miर्च powder, নিমখ আৰু হালধি দি ভালদৰে মিক্স কৰি লৈ 15 মিনিট ৰাখি দিছো। আৰু এতিয়া 15 মিনিট হোৱাৰ পিছত এতিয়া ফ্ৰাই প্যান এখনত তেল গৰম হ'ব দিছো আৰু মাছ কেইপিস ফ্ৰাই কৰি লম এনেদৰে ৰঙচুৱা হোৱাকৈ ফ্ৰাই কৰি লৈছো এতিয়া মই গ্ৰেভিখিনি বনাম প্ৰথমে কেৰাহীত তেল গৰম হ'বলৈ দিছো আৰু এতিয়া ইয়াত আধা টিস্পুন জিৰা দি দিছো আৰু লগতে পিহি লোৱা পিয়াজ আৰু কাটি লোৱা জলকীয়াও দি লৈছো প্ৰায় আধা মিনিট মান লৰোৱাৰ পিছতে ইয়াত মই আদা নহৰুৰ পেষ্ট আৰু হালধি পাউডাৰ দি লৰাই দিছো পুনৰ আধা মিনিট মানৰ পাছত ইয়াত পিহিলোৱা বিলাহীখিনি দি খুব ভালদৰে লৰাই মিক্স কৰি লৈছো আৰু যেতিয়া বিলাহীখিনি অলপ গলি যাব প্ৰায় 1 মিনিট মানৰ পাছত ইয়াত সৰিয়হ পিচাখিনিও দি ভালদৰে মিক্স কৰি ল'ব আৰু এতিয়া ইয়াত 1 টিস্পুন red miर्च powder garam masala powder দি ভালদৰে এনেদৰে লৰাই ল'ব আৰু 1-2 মিনিট মানৰ পিছত এতিয়া ইয়াত জোখমতে পানী দি দিব
অলপমান জোখমতে নিমখো দিব আৰু তাৰ পিছত উতলিবলৈ দিয়ক আৰু ভালদৰে উতল আহিলে ইয়াত ফ্ৰাই কৰি ৰখা মাছ কেইপিচ দি দিব আৰু পুনৰ ঢাকোন মাৰি 2-3 মিনিটমান মিডিয়াম ফ্লেমৰ জুইত উতলিবলৈ দিব আৰু এতিয়া উতল অহাৰ পাছত মই ইয়াত কাটি থোৱা কেঁচা ধনিয়া অলপ দি দিছোঁ